নমস্কার টাইমলৈ স্বাগতম মই ৰুছেং দেখত আৰু কিছুদিনৰ পাছত আপুনি দেখিবলৈ নাপাব টুলগেট কিয়নো দেখত অতি শীঘ্ৰে আহি আছে টুল সংগ্ৰহৰ নতুন পদ্ধতি কেন্দ্ৰ মন্ত্ৰী নীতিন গাডকাৰী এই সন্দৰ্ভত কৰিছে এক ডাঙৰ ঘোষণা কি হৈছে এই নতুন টুল সংগ্ৰহ পদ্ধতি জনাই আছো সবিশেষ দেখত বন্ধ হ'ব টুলগেট আৰু কিছুদিনৰ পাছতে দেখত বন্ধ হ'ব টুলগেট নাথাকিব ফাষ্টটেগৰ জৰিয়তে কৰ সংগ্ৰহৰ পদ্ধতি যে বৰ্তমান ফাষ্টটেগৰ জৰিয়তে কৰ সংগ্ৰহৰ পদ্ধতি আছে ইয়াত দেখত বন্ধ হ'ব ছেটেলাইটৰ জৰিয়তে সংগ্ৰহ কৰা হ'ব টোল কৰ দেখৰ লাখ লাখ জনতাৰ বাবে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ ছেটেলাইট নিৰীক্ষণৰ জৰিয়তে নিৰীক্ষণত থাকিব আপোনাৰ বাহনখনক ছেটেলাইটৰ জৰিয়তে নিৰীক্ষণ কৰা হ'ব আৰু স্বয়ংক্ৰিয়ভাৱে আপোনাৰ বেগ একাউণ্টৰ পৰা কটা হ'ব টোল কৰ দেখৰ ভিন্ন প্ৰান্তত আৰম্ভ হৈছে এই কাম কাজ ইতিমধ্যে দেশৰ ভিন্ন প্ৰান্তত কাম কাজ আৰম্ভ হৈছে অতি শীঘ্ৰে হয়তো অসমতো প্ৰযোজ্য হ'ব এই নিয়ম কৰ্ণাটকৰ 275 নং ৰাষ্ট্ৰীয় ঘাইপথ হাৰিয়ানাৰ 709 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰম্ভ হৈছে এই নতুন ব্যৱস্থা আৰু এই সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে কৰিছে ডাঙৰ ঘোষণা জনাইছোঁ এই মুহূৰ্তত দেশৰ কোটি কোটি জনতাৰ বাবে এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো দেশত অতি শীঘ্ৰেই বন্ধ হ'ব টুলগেটৰ জৰিয়তে টোল সংগ্ৰহৰ প্ৰক্ৰিয়া এতিয়াৰে পৰা নাথাকিব ফাষ্টটেগৰ জৰিয়তে কৰ সংগ্ৰহৰ পদ্ধতি এতিয়াৰে পৰা টোলগেটত আপুনি দীঘলীয়াকৈ শাৰী পতাৰ কোনো প্ৰয়োজন নাই ছেটেলাইটৰ জৰিয়তে স্বয়ংক্ৰিয়ভাৱে আপোনাৰ টোল কৰ আপোনাৰ বেংক একাউণ্টৰ পৰা পোনে পোনে কৰ্তন হ'ব আপোনাৰ টোল কৰ স্বয়ংক্ৰিয়ভাৱে আপোনাৰ বেংক একাউণ্টৰ পৰা ধন কটা হ'ব এতিয়াৰে পৰা কোনো ধৰণৰ ফাষ্টটেগৰ হয়তো প্ৰয়োজন নাথাকিব শীঘ্ৰেই অসমতো কাৰ্যকৰী হ'ব এই নিয়ম ইতিমধ্যে দেশৰ কেইবাটাও প্ৰান্তত আৰম্ভ হৈছে এই নিয়ম কৰ্ণাটক হাৰিয়ানাকে ধৰি বিভিন্ন ৰাষ্ট্ৰীয় ঘাইপথত আৰম্ভ হৈছে নতুন ব্যৱস্থা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে এই সন্দৰ্ভত এটা ঘোষণা কৰিছিল আৰু তাৰ পাছতে এতিয়া দেশত কাৰ্যকৰী হৈছে টোল সংগ্ৰহৰ নতুন পদ্ধতি আৰু হয়তো কেইটামান মাহৰ পাছতেই আপুনি ৰাজপথত দেখিবলৈ নাপাব টুলগেট ফাষ্টটেগৰ জৰিয়তে যি বৰ্তমানৰ কৰ সংগ্ৰহৰ যি পদ্ধতি আছে এই কৰ সংগ্ৰহৰ পদ্ধতি বন্ধ হ'ব ছেটেলাইটৰ জৰিয়তে সংগ্ৰহ কৰা হ'ব টুল কৰ ছেটেলাইটৰ জৰিয়তে নিৰীক্ষণত থাকিব আপোনাৰ বাহনখন আপুনি যাত্ৰা কৰাৰ পাছতেই স্বয়ংক্ৰিয়ভাৱে আপোনাৰ টুল কৰ সংগ্ৰহ কৰা হ'ব আপোনাৰ বেংক একাউণ্টৰ পৰা দেশত বন্ধ হ'ব টুলগেট আহি গ'ল টুল সংগ্ৰহৰ নতুন পদ্ধতি দেশৰ কোটি কোটি জনতাৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছোঁ কিয়নো দেশত বিলুপ্ত হ'বলৈ গৈ আছে টুলগেটৰ ব্যৱস্থা সম্পূৰ্ণ টুল ছিষ্টেমটো এতিয়া কেন্দ্ৰীয় চৰকাৰে নাইকিয়া কৰিবলৈ গৈ আছে নীতিন গাডকাৰীয়ে সন্দৰ্ভত এটা ডাঙৰ ঘোষণা কৰিছে আৰু এতিয়াৰ পৰা ৰাজপথত কোনো টুলগেট নাথাকিব সকলো টুলগেটেই উঠাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আৰু ইতিমধ্যে দেশৰ ভিন্ন প্ৰান্তত কাৰ্যকৰী হৈছে এই নিয়ম টুল সংগ্ৰহৰ যি বৰ্তমানৰ যি ব্যৱস্থা ফাষ্টটেগৰ জৰিয়তে তাৰ ফলত টুলগেটত যথেষ্ট ভিৰ দেখিবলৈ পোৱা যায় টুল প্লাজাসমূহত ভিৰ কৰা পৰিলক্ষিত হয় বিভিন্ন বাহনে যাৰ ফলত ট্ৰেফিক জামৰো সমস্যা দেখিবলৈ পোৱা যায় আৰু সময়ৰো যথেষ্ট লাগে এই ক্ষেত্ৰত কিন্তু যেতিয়াৰ পৰা টুলগেটৰ যি ব্যৱস্থা এই ব্যৱস্থা যদি বিলুপ্ত কৰা হয় তেনেহ'লে আপোনাৰ একাউণ্টৰ পৰা স্বয়ংক্ৰিয়ভাৱে ধন কৰ্তন হ'ব আৰু আপুনি কোনো প্ৰয়োজন নাথাকিব টুলগেটত দীঘলীয়াকৈ শাৰী পতাৰ ইতিমধ্যে নীতিন গাডকাৰীয়ে পূৰ্বেই এই সন্দৰ্ভত ঘোষণা কৰিছিল আৰু ঘোষণাৰ পাছতেই কাৰ্যকৰী কৰা হৈছে এই নিয়ম বেংগালুৰু মহীশূৰ অংশ আৰু হাৰিয়ানাৰ ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে এই ফাষ্টটেগৰ বিলুপ্ত ঘটাই নতুন টোল সংগ্ৰহৰ যি পদ্ধতি এই টোল সংগ্ৰহৰ পদ্ধতি কাৰ্যকৰী কৰা হৈছে আৰু অনাগত দিনত আমাৰ ৰাজ্যটো হয়তো শীঘ্ৰেই এই কাম কাজ আৰম্ভ হ'ব যিসমূহ টোলগেট আছে টোলগেটসমূহ বিলুপ্তি কৰি যি নতুন পদ্ধতি ছেটেলাইটৰ জৰিয়তে আপোনাৰ বেংক একাউণ্টৰ পৰা পোনপটীয়াকৈ ধন কৰ্তনৰ যি ব্যৱস্থা এই ধন কৰ্তনৰ ব্যৱস্থা কাৰ্যকৰী কৰা হ'ব ইতিমধ্যে দেশত আৰম্ভ হৈ গৈছে টোল সংগ্ৰহৰ এই নতুন পদ্ধতি কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ ডাঙৰ ঘোষণাৰ পাছতে ইতিমধ্যে কাৰ্যকৰী কৰা হৈছে বহু ঠাইত আৰু অতি শীঘ্ৰেই উপগ্ৰহভিত্তিত ছেটেলাইটৰ জৰিয়তে অৰ্থাৎ উপগ্ৰহৰ ভিত্তিত টোল সংগ্ৰহ কৰাৰ এই ব্যৱস্থা কৰা হ'ব সমগ্ৰ দেশ ৰাজ্যত অতি শীঘ্ৰে আৰম্ভ হ'বলৈ গৈ আছে এই নিয়ম এতিয়াৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথত আপুনি দেখিবলৈ নাপাব টুলগেট কিয়নো আহি গৈছে দেশত টোল সংগ্ৰহৰ নতুন নিয়ম দেশৰ ভিন্ন প্ৰান্তত এই সন্দৰ্ভত কাম কাজ আৰম্ভ হৈছে আৰু অতি শীঘ্ৰেই দেশত টোল সংগ্ৰহৰ যি নতুন পদ্ধতি এই নতুন পদ্ধতি আৰম্ভ কৰা হ'ব আৰু ৰাজ্যতো আৰম্ভ কৰা হ'ব এই নিয়ম দেশত বন্ধ হ'ব টুলগেট নাথাকিব ফাষ্টটেগৰ জৰিয়তে কৰ সংগ্ৰহৰ পদ্ধতি ছেটেলাইটৰ জৰিয়তে আপোনাৰ বেংক একাউণ্টৰ পৰা পোনপটীয়াকৈ কৰ্তন কৰা হ'ব ধন ফাষ্টটেগৰ জৰিয়তে কৰ সংগ্ৰহৰ যি পদ্ধতি সেই পদ্ধতি বন্ধ কৰা হ'ব টুলগেটসমূহ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ব এতিয়াৰ পৰা টুল প্লাজাত দীঘলীয়াকৈ
শাৰী পতাৰ কোনো ধৰণৰ প্ৰয়োজন নাথাকিব ছেটেলাইট নিৰীক্ষণৰ জৰিয়তে আপোনাৰ বাহনখন যেতিয়া আপুনি যাত্ৰা কৰিব যেতিয়া আপুনি ৰাষ্ট্ৰীয় ঘাইপথৰে যাত্ৰা কৰিব তাৰ পাছতে আপোনালৈ মাত্ৰ এটা মেছেজ আহিব যে আপোনাৰ বেংকৰ পৰা টুল কৰ কৰ্তন কৰা হৈছে বুলি আপুনি মেছেজ যোগে অৱগত হ'ব ছেটেলাইটৰ জৰিয়তে আপোনাৰ বাহনখন নিৰীক্ষণ থাকিব আৰু যি টুল কৰ সেই টুল কৰ স্বয়ংক্ৰিয়ভাৱে আপোনাৰ যি এক্টিভেট বেংক একাউণ্ট আছে সেই বেংক একাউণ্টৰ পৰা স্বয়ংক্ৰিয়ভাৱে আপোনাৰ ধনসমূহ কৰ্তন কৰা হ'ব দেশত এতিয়া বিলুপ্ত হ'বলৈ গৈ আছে টুলগেট ফাষ্টটেগৰ জৰিয়তে টুল কৰৰ যি সংগ্ৰহৰ যি পদ্ধতি সেই পদ্ধতি বন্ধ হ'ব টুলগেটসমূহ অচল হৈ পৰিব আৰু ছেটেলাইটৰ জৰিয়তেহে আপোনাৰ বেংক একাউণ্টৰ পৰা টুল কৰ আপোনাৰ বাহনৰ যি টুল কৰ সেই টুল কৰ সংগ্ৰহ কৰা হ'ব ইতিমধ্যে দেশৰ দুটা প্ৰান্তত বেংগালুৰু আৰু হাৰিয়ানাৰ দুটা প্ৰান্তত এই কাম আৰম্ভ হৈছে শীঘ্ৰেই ৰাজ্যতো আৰম্ভ হ'ব টুল সংগ্ৰহৰ এই নতুন পদ্ধতি স্বয়ংক্ৰিয়ভাৱে আপোনাৰ বেংক একাউণ্টৰ পৰা টুল সংগ্ৰহ কৰা হ'ব এতিয়া দেশৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ ঘোষণাৰ পাছতেই দেশজুৰি আৰম্ভ হৈছে এই কাম টুল প্লাজা বন্ধ কৰাৰ যি কাম এই কাম ইতিমধ্যে আৰম্ভ হৈছে বেংগালুৰু হাৰিয়ানা আদি ভিন্ন ৰাষ্ট্ৰীয় ঘাইপথত টুল গেটসমূহ বন্ধ কৰি স্বয়ংক্ৰিয়ভাৱে বেংক একাউণ্টৰ পৰা টুল কৰ ইতিমধ্যে সংগ্ৰহ কৰা হৈছে শীঘ্ৰেই অন্যান্য ৰাজ্যসমূহতো নতুন টুল সংগ্ৰহৰ এই পদ্ধতি বলবৎ হ'ব আৰু যিসমূহ ৰাষ্ট্ৰীয় ঘাইপথৰ যিসমূহ টুল গেট আছে টুল গেটসমূহ বন্ধ হ'ব বুলি জানিব পৰা গৈছে।